নমস্কাৰ পাঠ কৰিবলৈ লৈছো ৰঙিয়াৰ পৰা লিখি পঠিওৱা কবি উজ্জ্বল ডেকাৰ খুব এটি সুন্দৰ কবিতা এজাক বৰষুণৰ অপেক্ষাত। ইয়াতে এইখিনিতে হৈ আছিল শীতল এখনি শীৰ্ণ নদী নিপালিধি লঠঙা শিমলুৰ ডালত বহি বেলিয়ে জুৰিছিল বিষাদৰ গান। কোলাহলৰ অৰণ্যত ফুৰিছে পিয়াহ আতুৰ জাক পানী পিয়া। তুমি আহিবা বুলি এতিয়া সকলো উদ্গ্ৰীৱ ধূলিয়ৰী বাট উদ্গ্ৰীৱ শস্যৰ পথাৰ অভিমানী প্ৰিয়াৰ বন্ধ কবৰীত আগতীয়া ৰাগ মেঘমল্লাৰ। তুমি আহিবা বুলিয়েই গছে মেলিছে পাত খুটিয়ে সলাইছে বাট আৰু ক্লান্ত দেৱদাৰুৰ চাহ গছকি চেকুৰি আহিছে প্ৰাণৰ বহাগ। স্বাগতম বৰষুণ, তুমি আহিবা বুলিয়েই ৰৈ আছে ধৰণী, ৰৈ আছো আমি কেঁচা মাটিৰ সুবাস লবলৈ।